숨이다 하나 이거. 달락이잖아. 와우. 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 미안하다. 맞아. 마디 흐른다다. 입혀봐. Good morning. आज के breakfast में है आलू पराठा with tomato sauce with जलकिया रसार. आरो एक ही दिन guys breakfast, lunch, dinner सब खेली मिली होगी से. कारण जितिया नतुन का काम आता startup करो जाने अपना लगे कि मन बेसी हरे कहीं पड़े. The Korea group business to hoye ase duniya koy aro lagibo pasor dinon gutekhini complete hoye jabo 1 week ot gutekhini complete tar bisot apnal age amar business to sabo ahibo paribo amar business or apnal age shopping korbo paribo gutekhini paribo aro yeah I never tega pia re গংগা যমুনা সরস্বতী তই আকৌ কিয় সরস্বতী অ তাই কটনত পড়ে মানে সরস্বতী পড়াত ভাল আর আমি এনে বাবাজিকে ধুললু মই সরস্বতী যা তই গঙ্গা মই সরস্বতী এই জি দিয়া তাকে লব নহলে পার্টি এই কাজে লাগা হৈ গল কিমান ফাইট কৰিব আৰু এতিয়া আহে তো লগত তো আমি আধুনিক অসমীয়া শব্দ মেলি লৈছো কিন্তু আমি নাম ভাবিব পৰা নাই গাইস নামটো জানি কেনে লাগে আধুনিক অসমীয়া শব্দ বৰ নামটো এটা দিছো কৈ পলে নাম ইংলিছ নাম দি দিলা কি হ'ব অ হা কৈ দিও নেকি নাম নকবি এতিয়া হয় নেকি কোনবাই আৰু নামত কবি লৈ আমাৰ অখান অ হৈ যাব পাৰে তো আৰু আজি এটা ডাঙৰ কথা আছে যে আমি আজি কাক লক কৰিব যাম আৰু কাক লক কৰিব যাম আৰু কাৰ বিয়াৰ শপিং কৰিব যাম কাক লক কৰিব যাম তো এইটো বাৰে গম পাব ঠাণ্ডা তলৰি গম পাইছে আজি শুকুৰালি আহি আছে শুকুৰালি আজি শুকুৰক লগ পাম শুকুৰদাক তাক কিবা এটা কামত তাৰপিছত আমি যাম আজি জুপিতৰাৰ পুৰা বিয়াৰ বজাৰ আৰু বিজনেছত মানে পইচা ইমানে আমাৰ ইনভেষ্ট হৈ গ'ল এতিয়া সব মানে বেংকৰ বেগত সব খালি হৈ গ'ল আৰু বিউ চিউ সব ফ্লপ এবাৰ সব ফ্লপ তো এতিয়া প্ৰথমতে যাম আমি আমাৰ এচিৰ কাম আছে সেয়া লিখি ল'বি এচি আছে অ কোনোবাই যদি আমাক বোলে অ আমি স্পনচাৰ কৰিছো তো নথৈ আনন্দিত হ'ম আৰু এনে কৈছো সঁচা ভাবিলে সঁচা ভাবিব পাৰে নেকি জুপি কই দে মোষ্ট ওয়েলকাম আৰু কোনে দি কাৰবা বোলে দোকান আছে আমি তো সবৰে গম নাপাও ন যদি বিচাৰিছে বোলে আপোনালোক আহক আমি মানে ডিসকাউন্ট এটা কৰি দিম কলাবৰেশ্বন কৰিম সাপোজ আপোনালোকৰ কিবা একদম মানে মস্ত ডাঙৰ ইণ্ডাষ্ট্ৰি আছে আমাৰ বুটিকত হেতু বস্তু প্ৰয়োজন তো আপোনালোকে যদি কলাবৰেশ্বন কৰিব বিচাৰে তেন্তে আমাৰ লগত পাৰে জিওটো আমাৰ বুটিক হ'ব এইখন কৈয়ে দিলোঁ বুটিক হ'ব মানে অসমীয়া লেডিজৰ সব বস্তু পাব হয় নাই চেলভাৰৰ পৰা চেলভাৰ কামিজৰ পৰা গাউনৰ পৰা ডিজাইনাৰ ড্ৰেছৰ পৰা মেখেলা চাদৰ অসমীয়া গহনা বেগ সব পাব ষ্টাইলিছ ষ্টাইলিছ আৰু আমি এটা হেনুকা দুনিয়াত আহি গ'লো আপোনালোক দেখা ৰ ৱৈয়া সব আ মোৰ ফালে পিছফালে অ নাই মেনু কুইন কি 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 পুৰণা বিজনেছমেন ন আমি আৰু নতুন আৰু আমাৰ কাৰণে এই এটা লগ পল্লৱী সব শেষ কৰিলে উল্টা পাল্টা কৰিলে মুজে দিছে বিয়া বজাৰ
ভাল লাগিছে ভাল লাগিছে ল ভাল লাগে সঁচাকৈ ভাল লাগিছে লোৱা গুঠি ল'বা ভালকৈ মজা আজি ৰিহা কিনিব আহিছোঁ আৰু আণ্টিকো লগ পাই গ'লো বাইলা ফেঞ্চি বজাৰত পুৰা বিউ বিউ ভাইবছ আহি গৈছে এইবোৰ বিক্ৰীৰ কাৰণে নে মানে সজোৱা অঁ ডেক'ৰেশ্যনৰ কাৰণে মই বাহিৰৰ পৰা দেখাই দিম ৰবা দোকানখনৰ পৰা ভাল লাগিছে ভাল লাগিছে মিক্স পাট তো ময়ো লৈ ল'লোঁ এখন বিহু বুলি ৰিহা আৰু বেলেগ কাপোৰ মানে এখন ৰিহাই ল'লোঁ বিহু বুলি আৰু এতিয়া ইয়াৰ পৰা ওলাই দিওঁ জুপি চিধা কথা কৈ দিলোঁ এই লাইটটো দিয়াচোন দি আৰু আমি আমি জুপিৰ বিয়াৰ বজাৰ কৰিব শুৱালকুছি যাম পুৰা এইবিলাক ধমকা ধমকা ভিডিঅ' আহিবই ন মোৰ তাতে চালেই হ'ল আৰু কইনা আমাৰ এই বা কইনা কান্দিলে নেকি নাকান্দিবা জুপি নাকান্দিবা ঐ আহিল নেকি আহি গ'ল আমাৰ এটা লাগিব ইয়াতে এতিয়া চুৰৰ পৰা চিন্তা নাই এটা ইয়াতে এটা ভিতৰত লাগিব তো আজি ব্লগটো ষ্টাৰ্ট কৰিলোঁ চি চি কেমেৰাৰ পৰা তো এতিয়া আমি ক'ত আছো জানেনে মোৰ লগত কোন আছে একদম মানে আপোনালোকৰ মষ্ট ফেভৰেট মানুহ কি খবৰ আজি ৰোজা আছেনে আপোনাৰ আছে আৰু আমাক ঈদত মাতিব নে দাদা ঈদ খাব যাম নাৰ্ভাছ হৈ গৈছে আজি ভিডিঅ'টো এইখিনি আছিল বাবাই যদি ভাল লাগিলে লাইক এটা কৰিব আৰু আজিলৈ আহিছে বাই।